আজি গান এটা রচনা করিম বলে ভাবিছো মই। আলু কচুর জুতি লয় ভন্তি তোমাক কুসত লয়, বঢ়িয়া ভাল লাগিছে লাইনটো মোৰ। হে আলু কচুর জুতি লয় হে ভন্তি তোমাক কুসত লয়, হে জামেনু আফ্রিকা লয় ওই সুমায় তিখামে গয়। আকৌ এবাৰ গাইছো। হৈ আলু কচুর জুতি লয় ওই ভন্তি তোমাক কুসত লয়, ওই জামেনু আফ্রিকা লয় ওই সুমায় তিখামে গয়। ফাইনেল ফাইনেল একদম যাম দেই। হৈ আলো কচুর জুতি লৈ ভন্তি তোমাক কচুত কি হৈছে এইবিলাক ফটোৱা। হৈ যামেনো আফ্ৰিকা লৈ হৈ চুমাই দেখামে কি হ'ল এতিয়া মানে এনেকুৱা হৈছে, মই ভাবিছো যে মই সংগীত জগতত খোজ ল'ম আৰু এনেকুৱা এটা গানেৰে মই এনেকুৱা এটা এণ্টি মাৰিম, হিট হ'বই লাগিব। শুন এবাৰ শুন এনেকুৱা গান, হে আলু কচুৰ জুতি লৈ শুন তুমি গান, মই এনেকুৱা গাম শুনি লোৱা কথা, আমাৰতো শুনা, আমাৰ আমাকো শুনা, এনেতো কোনো নুশুনেই। আলু কচু গুটি লৈ এণ্টি মাৰিবা, আলু কচু গুটি লৈ নহয় বেছি ভাল গান দিম। হে আলু কচুৰ জুতি লৈ, আমি বাৰু আমি অদ্ভুত একো দিয়া নাই ভাল, হলেও আমি চব্জি লৈ যি বেবেৰী বাং বেবেৰী বাং গান আমি দিয়া নাই, এটলিষ্ট চেষ্টা এটা কৰিছোঁ। তুমি আলু কচু জুতি ল'ব ইয়াত নালাগে, আমাক জুতি দিব নালাগে, ভণ্টি তোমাক কোচত লৈ, ভণ্টি আকৌ তোমাক কোচতো ল'বা তুমি। অঁ গান বৰ্তমান সময়ত এই যি গানৰ ক্ষেত্ৰখনত যদি এণ্টি মাৰিব লাগে নহয়, চাকাচ মালা তাৰি ছেটকৈ এণ্টি মাৰিব লাগিব, ছেটকৈ তুমি আকৌ এক্সিটো হৈ যাবা, গম পাইছা নাই, যেনেকৈ এণ্ট্ৰি হয় সেনেকৈ এক্সিটো হয়। গতিকে এতিয়া মই যে এইটো গান ৰচনা কৰিছোঁ, সেই এঘণ্টা ধৰি খামি জামি অৱস্থা নাই, এনে তালুত চুলি কম টুপি পিন্ধি লৈছোঁ, তাৰপিছত এই গানত মাথা মাৰি আছোঁ, গানটোৰ এইটো মানে চিষ্টেমটো বেলেগ, এইটো অলপমান এইটো পিন্ধিলে ফিলটো আহে ন, চশমা চাব লাগিব, ফিলটো চবতে গান বেয়া হৈ যাব নহ'লে, ফিল হ'লেতো বিপদ। তাৰপিছততো যদি মোক আহি কোনোবাই মানা কৰে গানটো সৃষ্টি নকৰিবা, এনেকৈতো নহ'ব না, গান এটা সৃষ্টি হ'ব লাগিব। আলু কচুৰ জুতি লৈ ভণ্টি তোমাক কচত লৈ, তাত কি ধুনীয়া এটা ৰোমাঞ্চ সোমাই আছে, ৰোমাঞ্চ তুমিহে বিচাৰি পাইছা ন তাত, তুমি চোৱা এতিয়া আমি চিম্পল নেচাৰেল বি নেচাৰেল একদম ঠিক আছে, মই নকৰোঁ মই নকৰোঁ, মই গানে নকৰোঁ, মই সংগীত এই সংগীত মোৰ আজিৰ পৰা নাই, হ'ল আলু কচুৰ জুতি লৈ নাই, এক ছেকেণ্ড হ'ল, এক ছেকেণ্ড, আলু কচুৰ জুতি লৈ ঠিকে আছে বাৰু, চিম্পল এটা খোৱা বস্তু কিবা আমি জুতি ল'ব পৰা নাযায়, এইটো কি আকৌ ভণ্টি তোমাক কোচত লৈ, তাৰ মানে হৈছে ৰাতিপুৱাই পুৱাই একদম গাঁৱলীয়া ডেকা এজন শুই উঠি তুমি অকল একো নাই ঘৰত, তোমাৰ ঘৰত একো নাই, আলু কচুৰ জুতি লৈছে আৰু ভণ্টিক কোচত লৈ ওলাই গৈছে, হৈ গ'ল কাহিনীটো, গাঁৱৰ ছোৱালী প্ৰেম, গাঁৱৰ প্ৰেম, মই কল্পনাটো মানে একদম মানে চহা খেতিয়ক গাঁৱৰ দৃষ্টিভংগীৰে কৰিছোঁ, মানে কোনো শিল্পী সদায় মানে কোনো খেতিয়কৰ ভনীয়েক ককায়েকে ককায়েকে কোনো খেতিয়কৰ ককায়েকে শুই উঠি কোনো খেতিয়কে চিন্তা নকৰে কোচত লোৱা, খেতিয়কৰ চিন্তা আমি এমুঠি কেনেকৈ তাৰমানে কি তাৰমানে ক'ব বিচাৰিছে বুলি ক'ব বিচাৰিছে, কোনো পদে ভাল গান নহয়, সহজ সৰলভাৱে কেনেকৈ আমি ঠিক আছে, মোৰ গান বেয়া, মোৰ গান বেয়া ঠিক আছে, গান শুনক, ভাল গান শুনক, শুনিম আপোনালোকে শুনকচোন, ভাল গানো কি আছে শুনক, মোৰ গান বেয়া ঠিক আছে বাদ দিলোঁ, ভাল গান ভাল গান শুনক, ভাল গান এতিয়া আমিও চেষ্টা কৰোঁ, মাইক্ৰফোন দিছোঁ, ভাল গান গাওক, চেষ্টা কৰকচোন ভাল গান, মোৰ গান বেয়া হৈছে ঠিক আছে মানিছোঁ, বহি বন্ধ বন্ধ, বেয়া গান গাইছোঁ সৃষ্টি অব্যাহত ৰাখিব, বেয়া গান গাইছোঁ, বেয়া গানেৰে এই সংগীত জগতত এণ্ট্ৰি মাৰিব বিচাৰিছোঁ,
মই বুজি পাইছোঁ মোৰ ধ্বংস, ভাল গান এটা গাই দিয়ক। ভাল গান বেয়া গান বুলি আচলতে এইটো নহয়, আমি শ্লেংটো অপোজ কৰিছোঁ, মানে আমাৰ কথাটো এইটো যে আমি একদম শ্লেং, মানে যদি মই আজি কোচত লৈ আমুক লৈ আমুক তামুক এনেকৈ এইটো অবাইজ বেছি শ্লেং হয়, মানে আমি কাৰণ আছে মই চুমাটো লগাই দিছিলোঁ লগত, চুমাটো এতিয়া ডাইৰেক্টলি চুমা খোৱা বুলি আমি বেয়া বুলি কৈ দিব নোৱাৰোঁ, চুমাটো সৰু বাচ্চা ল'ৰা ছোৱালী মৰমতে চুমা খোৱাটো সেইটোও এটা বুজাব পাৰে। আলু কচুৰ জুতি লৈ ভণ্টি তোমাক কোচত লৈ কি এইটো গ্ৰাফ ক'ত কি চন্দ কি কথা এইটো নহয় চলিছে বুলি আচলতে এইটো নহয়, চলিছে বুলি আমি তাৰ লগত চলিলে নহ'ব, নিজক আমি ভাল কৰিবলৈ বা ভাল হ'ব হোৱাটো হ'বলৈ চেষ্টা কৰিব লাগিব, আচলতে অন্য একো নহয়, তাক আমি নিজে নিব লাগিব। গতিকে তুমি গানৰ মানুহ নহয়, চেষ্টাহে কৰিছিলোঁ, মানে মানে আজিকালি এনেকুৱা হৈছে যে নতুন নতুনবিলাকে তেনেকে মানে চেষ্টা কৰে। আচলতে কিয় জানো, দুই এদিনৰ আগত মোকো এটা শুনাইছিলে গান, মই তাক ক'লো নহয়, তাৰপিছতে তেতিয়া ক'লে যে মানে শাক চাক চব্জি লৈ কিনে একো নহ'ব নেকি, মই তাক কৈছোঁ শাক চাক চব্জিক লৈ আমাৰ অসমৰ যিটো প্ৰাকৃতিক সম্পদ, যিখিনি আমাৰ নেচাৰেল আমাৰ বস্তু, আমি হুঁচৰি এটা গালেও আমি চালত কোমোৰা ভঁৰাল জহাধান মানে ভঁৰাল ধান তাৰ সেই অনিষ্টিটো আছে, কিন্তু সেই অনিষ্টিটো আছে, কিন্তু আমি ক'ত ব্যৱহাৰ কৰিছোঁ আচলতে সেইটোৰ ওপৰত মই ইয়াক কৈছিলোঁ, এই দুটামান গান এই মোক শুনাই। এতিয়া আলু কচু জুতি লৈ ভণ্টি তোমাক ডাইৰেক্ট আকৌ কোচত লৈ ক'বা আলু কচু জুতি ন, মই মানে ভাবিছিলোঁ কি মানে এতিয়া সংগীত জগতত মানে এণ্টিটো মাৰোঁ একদম জাকাচ টাইপ কিবা এটা অশ্লীল মাল এটা দি এণ্টি মাৰোঁ বুলি ভাবিছিলোঁ। একো নাই এইবিলাক একো কথা নহয়, অশ্লীল সেই অশ্লীল দি যিমান সোনকালে এণ্ট্ৰি হ'ব সেই অশ্লীলভাৱে গালি খাই তেখেতৰ এক্সিটো সেনেকৈ ধৰণে হয়, মানে গতিকে আমাৰ কৰ্তব্যটো মই বুজিছোঁ বাৰু, মানে বস্তুটো এতিয়া বৰ্তমান মানে যিমান দেখিছোঁ নতুন নতুন যিবিলাক উঠি আহিছে খুব তেনেকুৱা এটা মানে সস্তীয়া কিবা এটা বিচাৰি লৈ পেলাই উঠি অহা নিচিনা লাগিছে। নহয় সেইটো আচলতে নহয় সেইটো আচলতে এটা তেওঁলোককো আমি ডাইৰেক্টলি দুখিলেও নহয়, কাৰণ পৰিৱেশটো এইটো হৈ আছে এইটো কাৰণে, কাৰণ মানুহে সেইবিলাক এটা গান হিট হোৱাৰ লগে লগে বস্তুটো যেতিয়া হিট হয় ছুপাৰ হিট বুলি যিটো বস্তু কয় ছুপাৰ হিট বুলি বস্তু এটা যিটো সেই হিট হোৱাৰ লগে লগে আৰ্টিষ্ট এটা মানে বৰ্তমান সময়ত যিটো পৰিৱেশ লাইভ শ্ব'জ পইচা পাতি কথা বহুত কথা থাকে মেণ্টেলি মানে বহুত ধৰণে ভাবিতো ফাইনেন্সিয়েলি সেই বস্তুবিলাকৰ কাৰণে মানুহে লাইভ শ্ব'জ পোৱাৰ লগে লগে বস্তুটো তাক নহয় আৰু এটা কথা স্প্ৰেড কৰে এইটো কাৰণে যে জাষ্ট হিট ছুপাৰ হিট ধৰণে আৰু এটা কথা সেইটো সেইটো নহয় আচলতে সেইটো নহয় তেওঁ এটা কথা শুনিছোঁ কাক আমি শুনিম কাক কাক ফ'ল' কৰোঁ কাক ভাল বুলি কওঁ কাক ৰেচপেক্ট কৰোঁ সেই বস্তুটো আল্টিমেটলি এসময়ত আমাক ৰাইজে পিছত দিব যদিহে আমি ভাল কৰোঁ যদি নকৰোঁ আমাক কেতিয়াও জীৱনটো নিদিয়ে যে আজিৰ ডেটৰ সংগীত গীতবিলাক তেওঁ হিচাপত তাৰমানে এনেকুৱা গীতে চলি আছে নেকি বুলি ভাবে নেকি মানে যি নহয় অলপ প্ৰেং টাইপ আছিল বস্তুটো মানে সঁচা কথা কৈছোঁ যে এনেই আৰু অলপ মানে ধেমালি কৰিলোঁ ঠিক তেনেকুৱাই চাগে মই ভাবোঁ যে বৰ্তমান সময় এনেকুৱা বহুত যুৱক আছে যিয়ে নেকি ভাবে যে সস্তীয়া জনপ্ৰিয়তা লোৱাৰ চেষ্টাত থাকে আজিকালি দেখা যায় দেই মানে মই এনেকুৱা এনেকুৱা সময় সাপেক্ষে হৈছে যে সস্তীয়া জনপ্ৰিয়তাত বেছি অলপ গুৰুত্ব দিয়া যেন লাগে মই সেইকাৰণে কৈছোঁ যে আপুনি যিটো কথা ক'লে যে সস্তীয়া যিমানে সোনকালে সস্তীয়া জনপ্ৰিয়তা পাবা সিমানে সোনকালে কিন্তু ধ্বংসও আছে নহয় জানো সিমান সোনকালে নাইকিয়াও পাবা সেইটো কথা সেইটো কথাটো কিন্তু ৰোহিতাই ঠিক কথাই কৈছে হয় আচলতে এইটো জাষ্ট এটা প্ৰেংক কৰিছিলোঁ মানে অকণমান দৰ্শকসকলক অকণমান চেষ্টা কৰিছিলোঁ কিবা এটা মেছেজ দিয়াৰ কাৰণে যে হয় যদি মই ভাবোঁ যে মই সোনকালে মই যিকোনো ক্ষেত্ৰত মই সোনকালে আগবাঢ়ি যাম যিকোনো প্ৰকাৰে মানে শ্বৰ্টকাট মাৰি যদি মই আগবাঢ়ি যাম বুলি ভাবোঁ শ্বৰ্টকাট মানে কৰি শ্বৰ্টকাটত একো চাকচেছ হোৱাটো মানে তুমি ধ্বংস সোনকালে পচিবল হ'ব পাৰে কিন্তু মানে সেইটো মানে লং লাষ্টিং নহয় লং লাষ্টিং নহয় সেইটো কথা সঁচা কথা কেতিয়াও আৰু এইটো ভিডিঅ' আপোনালোকে একো নেগেটিভলি ল'ব নালাগে এটা জাষ্ট প্ৰেংক ভিডিঅ' বুলি ধৰক আগতেও মই কৰিছিলোঁ অলপ যে আমি জাষ্ট এটা এক্টিং বা প্ৰেংক হিচাপে লৈছোঁ এনেই কৰিছোঁ আৰু আমি এটা অভিনয় কৰিবলৈ চেষ্টা কৰিছোঁ অভিনেতা নহয় আমি গোটেইকেইজন মই গোটেইকেইজন অভিনেতা মানে দুজনকৈ ছিংগাৰ
দুজনকৈ কণ্ঠশিল্পী আছে কিন্তু অভিনেতা নহয়। আজি মই এনেই অলপ অভিনয় কৰাই কৰালোঁ মানে তেওঁলোকে জোৰ কৰি মেছেজ, কাৰণ আমি শিকি থাকোঁ, আমি এই বস্তুটো বিচাৰোঁ, আমি কষ্ট কৰি এষ্টাব্লিছ হওঁ, প্লাছ আনে কষ্ট কৰি ভাল কোৱালিটি লৈ এষ্টাব্লিছ হওক, তেতিয়া মানে আমাকো কোনোবাই ফ'ল' কৰিব, পিছৰ জেনেৰেশ্যনটোৱে আমাৰ পিছৰ জেনেৰেশ্যন ভালখিনিকে আমি ফ'ল' কৰোঁ, কিন্তু যাকে তাকে আমি নকৰোঁ সেইটো আমাক কোনোবাই বেয়া পাই লাভ নাই, কোনোবাই কিবা কৰি লাভ নাই, কাৰণ মই বিচাৰোঁ মোকো ভৱিষ্যতে কোনোবাই ফ'ল' কৰক। তেতিয়া মই 60 বছৰ, 70 বছৰ, 80 বছৰ হ'ব, মোৰ হয়তো ডক্টৰ ভূপেন হাজৰিকা দেৱৰ নিচিনা সৃষ্টিশীল বহুত নহ'লেও সেই গুণটো নহ'লে এটলিষ্ট গায়কী হিচাপতো আমাক ফ'ল' কৰক, বা সৃষ্টিশীল কথাৰে হওক সুৰে হওক, যিটো মানে আমাৰ গুণী গুণী কৰ্ম, মানে কৰ্মটো ভাল হ'ব লাগে, যিটো কৰ্মত আমাক ফ'ল' কৰে মানুহে সেই বস্তুটো হওক, সেই বস্তুটো যাতে আমি বৰ্তমান আমিও ফ'ল' কৰোঁ ভাল মানুহক, আমাকো ভৱিষ্যতে ফ'ল' কৰক, বস্তু পৰিৱেশটো বৰ্তমান ধুনীয়া হওক, ঈশ্বৰৰ কাৰণে আহ্বান আমাৰ ঘৰুৱা আলোচনা আমাৰ ইয়াৰ অনুষ্ঠান ধেমালি কৰিলোঁ অলপ ধেমালি কৰিলোঁ, ধেমালিৰ মাজেৰে কিন্তু আপোনালোকে এটা মেছেজ দিয়াৰ চেষ্টা কৰিলোঁ। এটা তপনাৰ মোৰ এটা বিহু গীত খুব ভাল লাগে, সেই কাহৰি নিশ্চয় নিশ্চয়, মই বিহু গাই খুব ভাল পাওঁ আচলতে। মই আৰু এটা কথা দেই, বিহুৰ লগতে বিপ্লৱী গানো কিন্তু তপন দাই লৈ আহিছে, সেইটো শুনিম আমি। ঠিক আছে বাৰু, মই বিউটি চিটত তপন গাইছোঁ ন। ঐ আগতে আছিলা বিউটি, ঐ চেতিয়াৰ চৰি গৈ আছে চি বিপ্লেন মেনৰ লগ, বিপ্লেন মেনৰ ধৰি দিছো আৰু, আপুনি ধৰিলে নহ'ব নহয়, মই নাই মই নাই ৰোহিত দাৰ মই নাই বিপ্লেন মেনৰ একো নাই ভাল লাগিব, খোৱা লাগিব খুলি গৈছে। আগতে আছিলা বিউটি, ঐ চেতিয়া এতিয়া হলা গৈ গাহৰি, ঐ ৰখিয়া আগতে আছিলা বিউটি, ঐ চেতিয়া এতিয়া হলা গৈ গাহৰি, ঐ ৰখিয়া দলনি পথাৰ ঠায়ৈ হেৰা চেতিয়া, ৰুবহি লাগিব মেখেলা দাঙি কঠিয়া, ঐ চেতিয়া আগতে ঘটা ঘটনাবিলাক পাহৰি যোৱা এতিয়া, মানে গানটোত এটা খুব ধুনীয়া গাঁৱলীয়া প্ৰেমৰ প্ৰেমৰ এটা প্ৰেম শব্দ, আৰু মানে আগতে আছিলে বিউটি চেতিয়া, ধুনীয়া ছোৱালী এজনী কল্পনা কৰা হৈছে, কিন্তু পৰিৱেশ পৰিস্থিতি মিলি এতিয়া কিন্তু গাহৰিবোৰ ৰখিবলগীয়া হৈ গ'ল। সেইটো কিন্তু আটাইতকৈ সৃষ্টি কৰা মানুহজন হৈছে নীলোৎপল, তোমাৰ মই নহয় আৰু তুমি নহয় নীলোৎপল বৰুৱা আৰু মোৰ দাদা শৰত কোঁৱৰ, অ'কে, তেখেতলোকৰ সৃষ্টি এইটো আৰু পৰম্পৰাগত সুৰ আমি সন্নিৱিষ্ট কৰি পেলাই গোটেইবিলাকে আমি গানটো কৰিছিলোঁ, কিন্তু ৰাইজে আদৰি লৈছিলে। তো সেইকাৰণে কৈছোঁ, মই অলপ আগে তুমি কথা এটা কৈছিলা, মই সেইকাৰণে কৈছোঁ যে আমাৰ খুচৰি আমাৰ যিটো থলুৱা সুৰৰ সংযোজন ক'ত কৰিব লাগে প্ৰয়োজন আছে, সেইখিনি সেইটো প্ৰয়োজন আছে, সেইটো প্ৰয়োজন আছে, গাঁৱৰ যি চহা যি মানে আমাৰ শব্দ শব্দ লগ লগাই যি গানৰ সৃষ্টি সেইখিনি কিন্তু প্ৰয়োজন আছে আছে। মই ভাবোঁ বিপ্লৱী গান এটা মোৰ দুই মই অনুষ্ঠান কৰিলে মই সেই গীতটি অনুষ্ঠান আৰম্ভ কৰোঁ, অ'কে, গানটো শুনো, গতিকে সেই গীতটি সৰুবাই লিখা, সেই গীতটি মই অকণ শুনাই দিছোঁ, অ'কে। ৰোহিতা চি ধৰিব, চি মেজৰ, আজি মোৰ ভাগ্য ৰোহিতদাই বজাইছে আৰু মই গাবলৈ সুবিধা পাইছোঁ, ধন্যবাদ। মই নতুনকৈ লৈছোঁ কিবৰ, খুব শিকা এপা ইনষ্ট্ৰুমেণ্ট ভাল পাওঁ, মিউজিচিয়ান চি মেজৰ, আৰ্মি মেজৰ। সৌখিদিনা আবেলিৰ কথা জনতাৰ তেজেৰে ৰাজপথ
ৰাঙলি হোৱাৰ কথা বুকুৰ সহোদৰ বুকুৰ মঙহ হেৰাই যোৱাৰ কথা সেই কাল নিশাৰ কথা বিপ্লৱী গীত আৰু ৰুদ্ৰ ওচৰলৈকে আহিছোঁ কি শুনাব আপোনাৰ কেৰিয়াৰৰ বেষ্ট যদি মই কওঁ সেই এনেকুৱা নাই একো বেষ্ট বাপৰে বাপ ইমান বেষ্ট দিব পৰা বৰ্তমান হোৱা নাই কিন্তু তথাপিও ৰাইজে যিটোক বেছি মৰম দিছে ৰাইজে যিটোক বেছি আদৰি লৈছে সেই গীতটো যদি মই এই মুহূৰ্তত শুনি গম পাওঁ সেনেকৈ ডাইৰেক্টলি মই ক'ব নোৱাৰোঁ এতিয়া মৰম দিয়া হিচাপে এতিয়া ধৰা আমি যিখিনি আলোচনা কৰিলোঁ ঘৰুৱা মৰম দিয়াটো আলোচনা হিচাপে ধৰা কমাৰ্চিয়েল গান কিছুমান ফটোকে মৰম দি দিয়ে মই ভাল পোৱা কিবা এটা গানো হয়তো তেওঁলোকে মৰম দিব পাৰে তো সেনেকুৱা ধৰণৰ কথা থাকে কিন্তু তাৰ মাজতো মোৰ ভাল পোৱাটো এটা গান মই কৈছিলোঁ অকণমান সেইটো আমাৰ চন্দ্ৰ গোহাঁই আছে কেমেৰামেন চন্দ্ৰ আছিলে মানে পুৰণি পুৰণি কথাৰ লগত জড়িত বুকুৰ সিপাৰে অচিনা ধুমুহা চকুতে বাৰিষাৰ ন জ্বলি জ্বলি জীয়াই আছো কলিজাৰ মাজতে লৈ তো সঁচাকৈ ভাল পাওঁ তো মোৰ আটাইতকৈ ভাল পোৱা খুব ধুনীয়া সঁচাকৈ ভাল পাওঁ বুলি গীতটো কৈছিলোঁ এইটো আগৰ পুৰণি চন্দ্ৰকমল কেমেৰামেন গোহাঁই আৰু মই জানো এতিয়া খালি বেছি ক'ব নোৱাৰো ভিতৰত ইউটিউবৰ পিছত তোমাৰ টেলিকা চোৱাৰ পিছত এইটো মানে গীতটো মানে মোৰ মনৰ কথাখিনি কৈছিলো মোৰ বন্ধু বিজিত বিজিত তামুলী সি খুব ধুনীয়া লিখিছিল ৰৈ ৰৈ শুনি যা পাৰিলে ৰৈ যা সঁচাকৈ জাননে ভাল পাওঁ তো হিয়া উজাৰি মৰমে কান্দিছে উঠৰে কথাবোৰ উঠতে বুকুৰ সিপাৰে অচিনা ধুমুহা চকুতে বাৰিষাৰ ন জ্বলি জ্বলি জীয়াই আছো কলিজাৰ মাজতে লৈ তো সঁচাকৈ ভাল পাওঁ খুব ধুনীয়া গীত মোৰ খুব ভাল লাগিলে আৰু কজে প্ৰথমতে অকণমান ভিডিঅ'টোৰ আৰম্ভণিতে অকণমান ধেমালি কৰিলোঁ বেয়া নাপাব জাষ্ট ফ্ৰেংক আৰু কজে সঁচাকে ভাল গান এতিয়াও আছে ওলাই থাকিব সৃষ্টি হৈ থাকিব আৰু আচলতে ভিডিঅ'টো অকণমান ফাৰ্ষ্ট টাইমত যিটো প্ৰেংক কৰিলোঁ সেইটো আচলতে সেইসকল ব্যক্তিলৈকে কৰিছোঁ সেইসকল ব্যক্তিলৈ কৰিছোঁ যিসকলে যি কি সস্তীয়া জনপ্ৰিয়তা বিচাৰে আৰু কম দিনত মানে আচলতে হিট বুলিয়ে কৈছোঁ মই হিট হ'ব বিচাৰে সেইসকল ব্যক্তিলৈহে সেইখিনি কিন্তু আমাক গঠনমূলক পৰামৰ্শৰে আমাক সোধাই দিয়ক কিয় কিন্তু আমাৰ ভাল কাম কৰিবলৈ আমাৰ বহুত হেঁপাহ আছে সঁচাকৈ কৈছোঁ তোমাক তোমাৰ চেনেলৰ জৰিয়তে কৈছোঁ অসমবাসী ৰাইজলৈ কৈছোঁ আমাৰ মনতো সোমাই আছে আমাৰ সঁচা আমাৰ দিবলৈ ৰাইজৰ মাজলৈ আমাৰ মোৰ সৃষ্টি ৰুদ্ৰ সৃষ্টি আমাৰ ৰাইজৰ মাজলৈ দিবলৈও আমাৰ সৃষ্টি আছে কিন্তু উপায় নাই আমি কিছুমান কাৰণত আমি কিছুমান কাম কৰিবলগীয়া বাধ্য পৰিছোঁ কিন্তু কৰিবও লাগিব ৰাইজে সেইটোৱে ভাল পায় যদি কিন্তু আমি তাতকৈ সীমা চেৰাই যোৱা সীমা চেৰাই যোৱা সেইটোৱে কৈছোঁ সেইখিনি আমি প্ৰতিশ্ৰুতি দিছোঁ বাৰু আপোনালোকক কাৰণ আমি ৰাইজৰ মানুহতো আমি কাৰণ আমি শিকি আপোনালোকে ভাল পালে
ভুলবিলাক দেখুৱাই দিব, আমি আগবাঢ়িবলৈ সুবিধা হ'ব। আৰু যদি আপোনালোকে বেয়া পায় আমাক গঠনমূলক পৰামৰ্শ আমাক সোধোৱাই দিব, আমি সদায় তেনেকুৱা দিশতে আমি যাবলৈ চেষ্টা কৰিম, সদায় চেষ্টা কৰিম। প্লাছ আমাৰ পিছৰ জেনেৰেশ্যনটো আমি যদি আমাতকৈ সৰু কোনোবা বয়সতো পাওঁ, ফিজিকেলি বা সৰু পাওঁ, তেওঁলোকক আমি সেই ৰাস্তাটো আমি আপোনালোকে যিখিনি আমাক শিকায় তেওঁলোকক আমি দেখুৱাম। যি নহওক বাৰু, কমেণ্ট কৰিব কেনেকুৱা পালে ভিডিঅ'টো, আৰু যদি ৰোহিত দালে কিবা প্ৰশ্ন আছে, তপন দালে কিবা যদি আপোনালোকৰ পোনপটীয়া প্ৰশ্ন আছে কমেণ্ট বক্সত জনাব। নেক্সট মই আকৌ ভিডিঅ' লৈ আহিম সেই কমেণ্টবিলাকক লৈ, গতিকে জনাই থাকিব। ভুল শুদ্ধ চবৰে থাকে, আৰু সেই ভুলৰ শুধৰণিও আছে, সময় আছে, শুধৰণি আছে। যি নহওক বেছি নকওঁ, বিদায় লৈছোঁ আৰু আশা কৰোঁ ভিডিঅ'টো আপোনালোকে ভাল পাব। ধন্যবাদ, থেংক ইউ ছ' মাছ।